মই ভাবনা আজি মই জ্যোতিপ্ৰসাদ আগৰৱালাৰ দ্বাৰা ৰচিত এটা কবিতা অকণমান লৰা আবৃত্তি কৰিম মোৰ ভিডিঅটো যদি ভাল লাগে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব অকণমান লৰা থিয় দিব খোজোতে থাপাক পৰা কোনোমতে অকাই পকাই এখোজ দুখোজ যায় চিট ভলঙা খায় খোজকাঢ়িব নপাৰোতে লৰ দিবলৈ চায় কান্দে ৰাতি পৰে পৰে দুধ নাপায় চিঞৰ ধৰে হঁহা কন্দা দুটা কথা এতিয়া মাথো জানে মুখৰ এটাও মাত ফুটা নাই কল কলাই পাৰে মানে নতুন কিবা পালে নিয়ে মুখৰ ফালে হিচাপ নেপায় নাকৰ বিন্ধাত গুচে উৰি যোৱা ঘৰ চিৰিকা থাপ মাৰিব খোজে ধন্যবাদ।